যদি কোনোবা ব্যক্তিক আপুনি ঠেৰ ফোন মেছেজ কৰি আছে ন আৰু তেওঁ কোনো ধৰণৰ ৰেচপণ্ড কৰা নাই পিছত তেওঁ অজুহাতত আহি কিনে আপোনাক কৈছে মই ব্যস্ত আছোঁ এটা কথা জানিব কোনো চৌব্বিছ ঘণ্টা ব্যস্ত নাথাকে কিন্তু আপোনাৰ পৰা আঁতৰিবৰ কাৰণে সেই ব্যস্ততাৰ অজুহাত সুযোগ বিচাৰি আছে গতিকে তেনেকুৱা ব্যক্তি যদি আপোনাৰ জীৱনত আছে ন আপুনি নিজকে আঁতৰাই অনাটো বহুত দৰকাৰ কাৰণ আপুনি জীয়াই থাকিব লাগিব ন নহ'লে আপোনাৰ জীৱনটো অন্ধকাৰ হৈ যাব তেনেকুৱা ব্যক্তিয়ে আপোনাৰ অস্তিত্ব ৰাখিব বিচৰা নাই আৰু আপুনি তেনেকুৱা মা ব্যক্তিৰ পৰা সদায় আঁতৰি অহাটো প্ৰয়োজন বুলি ভাবোঁ কাৰণ আপুনিও এজন জীৱন্ত মানুহ হয় কাৰণ আপোনাৰো দুখ বেদনাৰ তত্ব আছে যি দুখ বেদনাৰ মূল্য বুজি নাপায় মূল্য নিদিয়ে তেনেকুৱা ব্যক্তিৰ পৰা আপুনি নিজক আঁতৰাই ৰখাটো অতিকৈ প্ৰয়োজন নহ'লে আপুনি আৰু সেই ষ্ট্ৰেছটোৰ পৰা কেতিয়াও ওলাই আহিব নোৱাৰিব যদি ভিডিঅ'টি ভাল লাগিছে শ্বেয়াৰ কৰি দিব আৰু মোক ফ'ল' কৰিবলৈ নাপাহৰিব ধন্যবাদ